গুৱাহাটীৰ ফাঁচীবজাৰ শিশু শ্ৰমিকৰ বিৰুদ্ধে অভিযান শ্ৰমিক কল্যাণ বিভাগৰ আসাম চেণ্টাৰ ফৰ ৰুৰেল ডেভেলপমেণ্ট চাইল্ড ফ্ৰেণ্ডলি গুৱাহাটী নামৰ সংস্থাৰ সহযোগত শিশু শ্ৰমিক বিভাগ আৰু ফাঁচীবজাৰ আৰক্ষীৰ যুটি অভিযান কেইবাখনো হোটেল বিপণীৰ অভিযান চলাই প্ৰায় দহৰ পৰা বাৰগৰাকী শিশু শ্ৰমিকক উদ্ধাৰ কৰে অভিযানকাৰী দলটোৱে শিশুসকলক উদ্ধাৰ কৰাৰ লগতে শ্ৰমিক হিচাপে নিয়োজিত কৰি ৰখা ব্যৱসায় প্ৰতিষ্ঠানৰ বিৰুদ্ধে তদন্তৰ ব্যৱস্থা গ্ৰহণ কৰিব শ্ৰমিক কল্যাণ বিভাগে বহুত দিনৰ আগৰ পৰা এনেকৈ ইনফৰ্মেশ্যন কালেক্ট কৰি আছিলোঁ বিভিন্ন ধৰণৰ আমি এন জি অ'ৰ সহায় লৈ তো তাৰপিছতে আমি আজি এটা ৰেস্কিউ অপাৰেশ্যন চলালোঁ দহজন এতিয়ালৈকে আমাৰ ধৰা পৰিছে তথাপিও দুজনমান ছাছপেক্টেড হয় তাৰে ডকুমেণ্ট দেখাব পৰা নাই কাৰণে আমি মানে তেওঁৰ ডকুমেণ্টখিনি আমি চাব লাগিব তো দুটামান কিন্তু তাৰে ডকুমেণ্ট পাইছোঁ আমি গম পাইছোঁ যে তেওঁলোক মানে চাইল্ড লেবাৰ হয় সেইটো আপোনাৰ 20,000 টকাৰ পৰা 50,000 টকালৈকে জৰিমনা হ'ব পাৰে আৰু জেইলো হ'ব পাৰে আৰু লগতে আমাৰ এটা সুপ্ৰিম কোৰ্টৰ এটা ভাৰ্ডিক্ট আছে যে এম চি মেটা ভাৰ্চেছ ষ্টেট অফ তামিলনাডু ভাৰ্ডিকৰ মতে এটা তেওঁলোকে 20,000 টকাৰ এটা কম্পেনচেশ্যন এমাউণ্ট তেওঁলোকে জমা দিব লাগে আৰু লগতে ইয়াতে মেইনলি শিশু শ্ৰমিকবিলাকৰ কামত লগোৱা হয় কম পইচা দিয়াৰ কাৰণে তো কম পইচা যিমানটো গভৰ্ণমেণ্টৰ হিচাপ আছে তাতকৈ যিমান কম দি আছে সেই সিমান টকা যিখিনি বেক ৱেজেছ হ'ব যিমান দিন কাম কৰি আছিলে সেই পইচাখিনি আমি কালেক্ট কৰিম এতিয়া এজন শ্ৰমিক নিয়োগ কৰে মিনিমাম দৰমহা আমাৰ 9,800 টকাৰ ওচৰে পাঁজৰে হ'ব লাগে কিন্তু ইয়াতে এতিয়া তেওঁলোকে কৈছে যে ফেমিলিৰ কোনোবা মানুহ হয় বা কোনোবা মানে ৰিলেটিভ হয় কিন্তু আমি এবাৰ চেক কৰিব লাগিব সেইটো আৰু তেনেকুৱা কোনো নিয়ম নাই যে ৰিলেটিভ হ'লে কম পইচা দিব বাট তথাপিও আমি এবাৰ এনকোৱাৰী কৰিম এনকোৱাৰী কৰাৰ পিছত আমি আপোনালোকক